সমষ্টি পুনৰনিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশ হ'ল। তালিকা প্ৰকাশৰ পিছতেই ঠায়ে ঠায়ে ক্ষোভ প্ৰতিবাদ, ঠায়ে ঠায়ে ফটকা দজবাজি। হাইলাকান্দিত হৰফুল্লা, হাইলাকান্দিত তিনিটা বিধানসভা সমষ্টি গঠনক লৈ আক্ষেপ প্ৰকাশ কৰি আহিছিল বহুজনে। কিন্তু আশ্চৰ্যৰ কথা, চূড়ান্ত তালিকা প্ৰকাশৰ পিছতেই সকলো আক্ষেপ পৰিণত হ'ল আনন্দ উল্লাসলৈ। আমি আজি ইয়াৰ বম ফুটাইছোঁ যে আমাৰ আজি নিৰ্বাচন কমিশ্যনে যি ডিলিগেশ্যনৰ ঘোষণা কৰিছে, সেই ঘোষণাক আমি আদৰিছোঁ। আৰু আদৰি পেলাই আমি নিৰ্বাচন কমিশ্যনক ধন্যবাদ জনোৱাৰ কাৰণেহে আজি আমি আনন্দ উল্লাস কৰিছোঁ। সলনি হ'ল চতিয়া সমষ্টিৰ নাম, নতুন নাম হ'ল নদুৱাৰ। সমষ্টিটোৰ নতুন নামকৰণক লৈ উল্লসিত বিজেপি কৰ্মী। নিশা ফটকা আতচবাজি ফুটাই বিজেপি সমৰ্থকে প্ৰকাশ কৰিলে উল্লাস। ৰাইজৰ দীৰ্ঘদিনীয়া দাবী সমাধান কৰাৰ বাবে বিধায়ক পদ্ম হাজৰিকাই ধন্যবাদ দিলে নিৰ্বাচনী আয়োগক। গতিকে চতিয়াৰ মানুহ সুখী এইকাৰণে যে নদুৱাৰৰ নামত চতিয়া জামুগুৰি একত্ৰিত হৈ আছে, আৰু যিকোনো চিন্তা পৰিকল্পনা নদুৱাৰ নামত কৰিবলৈ সুবিধা পাব তাৰ কাৰণে সন্তুষ্টি প্ৰকাশ কৰিছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকাত নতুনকৈ ঘোষণা হ'ল তিহু সমষ্টি। তিহুটো দেখা গ'ল বিজেপি শিবিৰৰ উল্লাস। পূৰ্বৰ নলবাৰী বিধানসভা সমষ্টিত থকা ধৰ্মপুৰৰ বিভিন্ন অঞ্চল, বাক্সা জিলাৰ বৰমা সমষ্টি আৰু পাটাচাৰকুছিৰ একাংশ অঞ্চল সামৰি নতুনকৈ গঠন কৰা হৈছে এই তিহু সমষ্টি। সেইবাবে তিহুত ইমান উৎসাহ। ভৱানীপুৰ আৰু সৰভোগ সমষ্টি কৰ্তন হ'ব বুলি শংকিত হৈ আছিল একাংশ। এই দুয়োটা সমষ্টি সামৰি এটা সমষ্টি কৰাৰ লগতে নিজৰ দুৰ্গ অটুত থকাত আনন্দিত হৈ পৰিছে বিধায়ক ফণীধৰ তালুকদাৰ। আমি আজি মিঠাই বিতৰণ কৰিছোঁ, বিভিন্ন পৰ্যায়ত আনন্দ কৰিছোঁ, কাৰণ ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো যিটো আমাৰ 2006 হ'ব লাগিছিল এইটো ৰখি গৈছিল, আৰু এতিয়া লেটলি ডিলিমিটেশ্যনৰ যেতিয়া আমাৰ অধিসূচনা ঘোষণা হ'ল তেতিয়াৰ পৰা আমি ভয় আৰু শংকাত আছিলোঁ। বিশ্বনাথ সমষ্টি খিলঞ্জীয়াৰ বাবে সুৰক্ষিত হোৱা বুলি মন্তব্য কৰি বিশ্বনাথ জিলাৰ পুনৰ ঘোষণাৰ দাবী তুলিলে বিধায়ক প্ৰমোদ বৰঠাকুৰে। বিশ্বনাথ সমষ্টিটো নতুন মানচিত্ৰৰে এতিয়া গঠন কৰা হৈছে। মই ভাবিছোঁ ৰাইজে ভাল পাইছে, মই বিধায়ক হিচাপে এই নতুন পুনৰ গঠন যি প্ৰক্ৰিয়া হৈছে মোৰ সম্পূৰ্ণ সন্মতি আছে। মানিকপুৰক নতুন নামকৰণ কৰি সৃজন কাম কৰাক লৈ সুখী উত্তৰ অভয়াপুৰীৰ প্ৰাক্তন বিধায়ক ভূপেন ৰায়। নিৰ্বাচন আয়োগকো মই ধন্যবাদ জনাইছোঁ এইকাৰণে যে বঙাইগাঁৱত আমি মানে ভবাৰ ধৰণে নিৰ্বাচন আয়োগে আমাৰ যিখিনি দাবী আছিল, বিভিন্ন অঞ্চলৰ ৰাইজে যিখিনি দাবী উত্থাপন কৰিছিল, বিশেষকৈ বঙাইগাঁও অঞ্চল আৰু মানিকপুৰ অঞ্চলৰ ৰাইজৰ ফালৰ পৰা উত্থাপিত দাবীখিনি নিৰ্বাচন আয়োগে মানি লোৱা ধৰণে দেখা গ'ল। আনন্দ লাগিছে বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰীৰো। সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকাত খচৰাৰ সময়ত কৰ্তন হোৱা পূৰ্বৰ 8 পঞ্চায়ত ঘূৰাই পোৱাৰ উপৰিও অতিৰিক্তকৈ 4 পঞ্চায়ত বোনাছ পালে চৌধুৰীৰ সমষ্টিয়ে। আমি ভাল পাইছোঁ যে নিৰ্বাচন আয়োগে তাৰমানে ইয়াৰ যে এই 10 পঞ্চায়তৰ যি ৰাইজৰ যি আপত্তি বা তেওঁলোকৰ যিটো আবেদন, এই আবেদন নিৰ্বাচন আয়োগে সম্পূৰ্ণ তাৰমানে সমৰ্থন কৰিছে বা তেওঁলোকে আবেদন মতে তেওঁলোকে তাৰমানে পুনৰ গঠন কৰি দিছে। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।